আমি পূৰ্বতে জনাইছিলোঁ কথা এই যে তৃতীয় স্কন্ধৰ আৰম্ভণি পদে আমাক সেই হিৰণ্যাক্ষ আৰু বৰাকাৰূপী ভগৱন্তৰ লীলা যাত্ৰাৰ পিছত সংগ্ৰামৰ পিছত ব্ৰহ্মাই নাৰদৰ আগত কি বুলি ক'লে সোঁতে আঠাইছ হোজাৰ ঋষিক কি বুলি ক'লে গংগাৰে পাৰত মহামণি শোকগুৰুৱে পৰীক্ষিতৰ আগত কি বুলি ক'লে মত্ৰ ঋষিয়ে যমুনাৰ পাৰত উদ্ধৱৰ আগত কি বুলি ক'লে আমি আকৌ মন কৰিব লগা কি ক'লে সেই প্ৰভু সমস্ত সেই পৰীক্ষিত ৰাজন বৰাহলূপী ভগৱন্তৰ সংগ্ৰাম লীলাৰ পিছত কেনেকৈলোঁ ব্ৰহ্মাৰ পুত্ৰ সনক সনন্দ সনাতন সনক চাৰিষুদ্ধক জন্ম দিলে অংগিৰজ ভিশু আদি মুনিসকলক জন্ম দিলে ব্ৰহ্মাৰ মনত দুখ এটা হ'ল ক'তা মই দেখোন ইমান সৃষ্টি স্বজন কৰিলোঁ মোৰ শৰীৰৰ মোৰ ছায়াৰ পৰা কদৰ্মক জন্ম দিলোঁ ছায়েম্ভুব মনুক জন্ম দিলোঁ ঋষিমুনিসকলক জন্ম দিলোঁ সন সনন্দক জন্ম দিলোঁ নাৰদক জন্ম দিলোঁ ক'ত আৰু দেখোন মই যিমানে বঢ়ালোঁ সিমানেই আৰু সৃষ্টি যে বঢ়া নাই ক'ত ভুলটো লাগিলে ক'ৰবাত মোৰ নিশ্চয় ভুল হৈ গ'ল চাগে সেইকাৰণেতো সৃষ্টি বাঢ়িব লাগিছিল বংশ বিস্তৃত হ'ব লাগিছিল মইতো বংশ বি বিস্তাৰ হোৱাৰ উদ্দেশ্যেইটো মই সৃষ্টি স্বজন কৰি আছোঁ মানুহবিলাকক স্বজন কৰিছোঁ ব্ৰহ্মাৰ লাগিল চিন্তা ভগৱন্তৰ কৃপাত উত্তৰটো পাই গ'লো অ কেনেকৈ বাঢ়িব নাবাঢ়িবতোন এতিয়ালৈকেতো মই প্ৰকৃতি স্বজন কৰা নাই অ' প্ৰকৃতি স্বজন নোহোৱাকৈ কেৱল পুৰুষেই বাপ সকলেই সৃষ্টি বঢ়াব পাৰিব নেকি নোৱাৰে অঁ ভাল কথা প্ৰভুৰ পৰম কৃপা দেহি এইবুলি ব্ৰহ্মাই আনন্দিত হৈ নিজৰ শৰীৰটোক দুটা ভাগত ভগাই ল'লে সোঁ অংগৰ বক্ষৰ পৰা বক্ষৰ সোঁ অংগৰ পৰা পুৰুষ এজন স্বজন কৰিলে তাৰ ল'ৰাটিৰ নাম ৰাখিলে স্বায়ম্ভুব মনো বাওঁ অংগৰ পৰা ছোৱালী এগৰাকী স্বজন কৰিলে নাম দিলে তাইক সতৰ ৰূপা আৰু ল'ৰাটো আৰু ছোৱালীজনী দুয়োকে বহুৱাই লৈ ক'লে বোপা আই তোমাৰ নাম খতৰূপা এওঁৰ নাম স্বয়ম্ভৱ মনু তোমালোক দুয়োজনে গাৰ্ভস্থ্য ধৰ্মৰ নিয়ম মৰ্মে সংসাৰ বঢ়াব লাগে ছোৱালীজনীৰ দেউতাক ব্ৰহ্মা আৰু স্বয়মভূৱৰ মনুৰ দেউতাক ব্ৰহ্মা সৃষ্টি বঢ়াব লাগে আৰু ব্ৰহ্মা পিতৃৰ আজ্ঞা শিৰে ধৰি স্বায়ম পূব মনুৱে বিয়া পাতিলে সতৰূপা নামৰ ছোৱালীজনী যথা দিনত স্বায়ম পূৱ মনু আৰু সতৰূপাৰ ঔদশত দুটি সন্তান জন্ম হ'ল আৰু তিনিগৰাকী কন্যা জন্ম হ'ল আসুটি প্ৰসূতি অনিষ্টা সন্তানগৰাকীৰ নাম আছিল দেৱসূতি এতিয়া দেৱহতীক বিয়া দিলে কদৰ্ম লিখিলে কেনেকৈ বিয়া দিবলৈ গ'লোঁ ভাগৱতৰ পদে কি বুলি কৈ গ'ল মন কৰক মই মাথোন কথাৰ মাধ্যমেদি সোঁৱৰাই দিব বিচাৰিছোঁ হুবহু পদৰ আধাৰত কোৱাৰ শকতি এধৰ্মৰ নাই কাহিনী আকাৰত মই আপোনাৰ শবক আগবঢ়াই দিব বিচাৰিছোঁ হৈ যোৱা কথাখিনি চোৱা স্বত্তেও তে কি বুলি কেনেধৰণে বিয়া দিবলৈ সিদ্ধান্ত কৰিলে স্বায়ম ভূব মনুৱে নিজৰ মৰমৰ কনিষ্ঠ কন্যাগৰাকীক দেৱভূতি দুজন দাদাক এজনৰ নাম উত্তান পাত আৰু জ্যেষ্ঠজনৰ নাম প্ৰিয়ব্ৰত প্ৰিয়ব্ৰত আৰু উত্তান পাটৰ বৰ স্নেহৰ ভগ্নী কনিষ্ঠা ভগ্নী যেই সেইজন ল'ৰাৰ লগত বিয়া দিয়াৰ মন মানসিকতা না মাক দেউতাকৰ না দাদাকহঁতৰ কাৰো নাই ভাল ল'ৰা এজন স্বভাৱ চৰিত্ৰ চাই ভাল এজন উপযুক্ত পাত্ৰত মোৰ এই নুমূলীয়া ছোৱালীজনী মই বিয়া দিব লাগিব বুলি দুয়ো ভাবিলে আৰু চিন্তাত মগন হৈ আছে এনেতে পিতৃ ব্ৰহ্মাৰ পৰামৰ্শ মৰ্মে স্বয়ম্ভ বন্ধু আৰু সতৰূপাই ছোৱালীজনী ব্ৰহ্মাই ক'লে যে তোমাৰ কনিষ্ঠা কন্যাগৰাকীৰ যোগ্য এজনেই বৰ আছে বোলে ক'ত পিতৃ কদৰ্ম ঋষি ঈশ্বৰ কৃষ্ণ ভগৱন্ত বস্তুৰ একান্ত সেৱক সেই কদৰ্মতে তোমাৰ ছোৱালীজনীক বিয়া দিয়াটো যুগুত হ'ব এই বুলি পিতৃৰ বাক্য শুনি কদৰ্ম আৰ অকু স্বয়ম ভূৱ মনু আৰু সতৰূপাই দেৱসূতী নামৰ ছোৱালীজনীক ৰথত তোলাই লৈ এনে এটা শুভদিনী শুভক্ষণত কদৰ্ম ঋষিৰ আশ্ৰম পালেহি আৰু ইতিপূৰ্বে কদৰ্ম ঋষিয়ে সদা সৰ্বদায় বিষ্ণুক উপাসনা কৰি থাকে এদিন বিষ্ণুৱে দৰ্শনো দিলে বিষ্ণুৱে সুধিলে তোমাৰ মনোবাঞ্ছা কি কোৱা সেই সিদ্ধ কদৰ্ম তোমাৰ স্তুতিত তোমাৰ ধ্যানত তোমাৰ তপত মই অতিকে প্ৰসন্ন তুমি যি বিচাৰা তাকেই মই দিওঁ তেওঁ কদৰ্ম ঋষিয়ে ক'লে প্ৰভু মই আপোনাক দৰ্শন পালোৱে যথা সৰ্বস্ব হৈ গ'ল তথাপিতো আপুনি যদি দিব বিচাৰিছে মোক এগৰাকী সঁচা সঁচৃহিণী দিলেই হৈ যাব এই বোলে হ'ব অহা পুৰহিলে তোমাৰ আশ্ৰমত চায়মবোম বনোৱাৰ ফটোৰ উপায় দেৱসূতি নামৰ ছোৱালীজনী লৈ আনিব ভগৱন্তই ভৱিষ্যবাণী কৈ গুচি গ'ল আছে আৰু হয়ো হয় কদৰ্ম ঋষিয়ে অকণমান উৎকণ্ঠিত হৈও আছে কাহানীকৈ আহিব পৰহিলেতো আহিব বুলি কৈছে পুৰখিলেতো আজি হ'লেই পুৰহিল অহা নাই দেখোন এতিয়ালৈকে এনেতে ভাবিখিনি থাকোঁতে হয় আকাশ মাৰ্গেদি স্বায়মভূম মনুৱে সতৰ উপা আৰু স্বায়ম্ভুমনু দুয়ো নিজৰে মৰমৰ ছোৱালীজনীক লৈ উপনীত হ'লগৈ প্ৰস্তাৱটো আগবঢ়ালে কদৰ্ম ঋষিয়ে দুয়োজনকে সাদৰ শুশ্ৰূষা আপ্লায়ন কৰিলে বহুৱালে উদ্দেশ্য সুধিলে কদৰম ঋষিয়ে ক'লে যে হেই মুনিবৰ মোৰ মৰমৰ ছোৱালী দেৱসূতি এই দেৱসূতিক মই তোমালৈ বিয়া দিবৰ কাৰণে ভাবিছোঁ তুমি বাৰু সনমত নে তেতিয়া কদৰ্ম লেখিয়ে ক'লে ছোৱালীজনীলৈ চালে হৰি হৰি এনেকুৱা কোন বৰা আছে ইমান স্বৰ্গ ৰম্ভা মেনকা তিলোত্তমা কোনো উৰ্বশী কোনো অপেশ্বৰীয়ে এই দেৱসূতীৰ ৰূপ গুণৰ সমান হ'ব নোৱাৰে স্বৰ্গৰ ৰম্ভা মেনেকা তেলুতমা উৰুবসীতকৈও অতি উৰ্ধৰ ইমান দীপলীত এগৰাকী ৰূপে গুণে সুন্দৰী কন্যা পদ্মিনী লক্ষণ সম্পন্ন কন্যা আৰে নিজৰ গৃহতে পাই কোন বৰে অনাদৰ কৰিব মই অনাদৰ কৰিব নোৱাৰো সেই ৰাজন সেই স্বয়ম্ভুব ৰাজন কিন্তু মোৰ এটা চৰ্ত আছে তাকে চাই আপুনি বিয়া দিবও পাৰে নিদিবও পাৰে স্বায়ম্পনোটো আচৰিত হ'ল কি বা ক'ব এতিয়া বোলে ক'বলৈ হওকচোন কি চৰ্ত হা যিদিনাই এই উদৰত এটি সন্তান জন্ম হ'ব সেইদিনাই কিন্তু মই আশ্ৰমেৰি বানপন্থাশ্ৰম অৱলম্বন কৰি মই সন্য়াসী হৈ গুচি যাম তেতিয়া আকৌ মোক দায় দুখ ধৰিলে নহ'ব মোৰ ছোৱালীজনী মানে গ্ৰহণ কৰিলে বিয়া দি থৈ আহিলে এতিয়া এনেকুৱা বিলায় কৰিলে বুলি মোক অভিযোগ কৰিলে নহ'ব তে স্বয়ম্বু মনুৱে সতৰ উপায় ভাবি গুণি ক'লে কোনো কথা নাই হ'ব তোমাৰ যি ইচ্ছা সেই মুনিবৰ তাকে কৰিবা যেতিয়া সন্মতি হ'ল তেতিয়া যথাৱথ সামাজিক নীতি নিয়ম মৰ্মে যৌতুকসহ ছোৱালীজনীক স্বয়ম্ভৱ ৰজাই কদৰ্ম লিখিলে বিয়া দি থৈ গুচি গ'ল আছে আৰু এজনী ৰজাৰ ছোৱালী স্বয়মভূ মনু এজন ৰজা ৰাজকীয় জীৱন যাপনত ডাঙৰ দীঘল হোৱা ৰাজকন্যা ৰাজকুমাৰী এজনী ছোৱালী আৰে এতিয়া গাৰ্হস্থ জীৱন পাৰ কৰিব লগা হৈছে ঋষিৰ আশ্ৰমীয় ৰীতি নীতিৰ মাধ্যমেদি ৰাজকীয় ৰীতি নীতি আৰু আশ্ৰমীয় ৰীতি নীতিৰ মাজৰ পাৰ্থক্য আছে ৰজাৰ ছোৱালীজনীয়ে খাওঁ বুলিলেই খাব পাৰিব যাওঁ বুলিলে যাব পাৰিব পিন্ধো বুলিলেই পিন্ধিব পাৰিব ফুলোঁ বুলিলেই ফুলিব পাৰিব কিন্তু ঋষিৰ আশ্ৰমতো তেনেকৈ নোৱাৰিব না যাওঁ বুলি যাব পাৰিব না পিন্ধোঁ বুলি পিন্ধিব পাৰিব না লওঁ বুলি ল'ব পাৰিব না খাওঁ বুলি খাব পাৰিব একো কৰিব নোৱাৰে যথাৎ নীতি নিয়মৰ মাজেদি চলিব লাগিব বৰ এটা কঠোৰ সাধনাৰ পিৰিয়ড সাধনাৰ সময় তাতে কদৰ মূষীয়ে সদা সৰ্বদাই তিনি সন্ধিয়া প্ৰাতঃ মধ্যাহ্ন সন্ধিয়া তিনি সন্ধিয়া বিষ্ণুক উপাসনা কৰে আৰু বিষ্ণুক উপাসনা কৰাৰ ফুল তুলসী ফল মূল যিমানবিলাক দ্ৰব্য বস্তুৰ দৰকাৰ হয় হয় পতিপৰাই অনা এগৰাকী পত্নী যিহেতু দেৱহূতী দেৱসূতীয়ে এনেকুৱা কোনো নীতি নিয়ম আচৰণ কৰা নাছিল যি নীতি নিয়ম আচৰিলে নিজৰ স্বামীজনে দুখ পাব বা স্বামীৰ বিষ্ণু উপাসনাত ব্যাঘাত জন্মিব পাৰে এই কথাবোৰ দেৱহূতী নামৰ কন্যাগৰাকীয়েও চিন্তা কৰি সদা সৰ্বদাই কদৰ্ম ঋষিৰ পূজাৰ যিমানবিলাক দ্ৰব্য বস্তু সকলো যোগাৰ দিয়া কামত লাগি গ'ল দিওঁতে দিওঁতে এজনী ৰজাৰ ছোৱালীয়ে যেনেকুৱা সাধৰ সামগ্ৰী যেনেকুৱা পৰিৱেশত আছিল সেই পৰিৱেশ বদলি হৈ গ'ল একেযোৰ কাপোৰকে দিনে ৰাতিয়ে পৰিধামিক হৈ থাকিব লগা হৈছিল খাদ্যৰ কণ্ট্ৰল হৈ যোৱাৰ কাৰণে খাদ্যৰ এটা নিৰ্দিষ্ট সময়ত গ্ৰহণ কৰিব লগা হোৱাৰ কাৰণে নাখাওঁতে নাখাওঁতে স্বাভাৱিকতে দেৱসূতি নামৰ ইমান দীপলিপ সুন্দৰী ছোৱালীজনীক শুকাই শীনাই হাড়ে চেলা লাগি গ'ল ইমান ধুনীয়াকৈ ৰাজকীয় জীৱনত প্ৰসাধন মানে ঘঁহিব লগা প্ৰসাধনে ঘঁহি থকা সুন্দৰ মুখখন সুন্দৰ শৰীৰটো বিবৰ্ণ হৈ গ'ল একদম ধূলি মাটি আফতে লেতেৰা এটা সৰি হৈ গ'ল শুকাই খিনাই গ'ল এদিন এই ধৰণে যাওঁতে যাওঁতে কদৰ্ম লিখিক সময় বুজি দেৱহূতী নামৰ কন্যাগৰাকীয়ে এদিনক প্ৰাৰ্থনা জনালে হে স্বামী ময়োতো মানুহৰ দেহা গতিকে মোৰ ফালে এবাৰ চাওকচোন কদৰ্মৰেখিয়ে শব্দটোত গোটেই অৰ্থ বুজি পাই গ'ল আৰু কদৰ্মৰেখিয়ে আশ্বাস দিলে হ'ব হ'ব তোমাৰ মনোবাঞ্ছা পূৰ্ণ হ'ব তুমি এটা কাম কৰা মই বুজি পাইছোঁ তুমি যিহেতু অতিপৰায়না মহাসতী যাৰ কাৰণে তুমি মোৰ অৰ্থে ত্যাগ কৰোঁতে কৰোঁতে তোমাৰ শৰীৰ তুমি চাবলৈ বাদ দি দিলা তুমি খাবলৈ বাদ দি দিলা তুমি পিন্ধিবলৈ বাদ দি দিলা তোমাৰ একেযোৰ কাপোৰকে পিন্ধোতে পিন্ধোতে লেতেৰা হৈ গৈছেগৈ শৰীৰটোৰ কোনোদিন চাফ চাফাৰী কৰা সাধন সামগ্ৰী নলগাওঁতে নলগাওঁতে একেবাৰে মলিয়ন হৈ গৈছে তোমাৰ চুলি ইমান সুন্দৰ চুলি কোচা জুতুলা জুতুলি হৈ গ'ল হা মই তোমাৰ মনোভাৱ বুজি পাইছোঁ তুমি এটা কাম কৰা হে স্বামী কি কৰিম অ যে দেখিছা কিছু নিলগত এটি সৰোবৰ বোলে হয় সেই সৰোবৰটোতে বৰাহ ৰূপ ধাৰণ কৰি ভগৱন্তই যি সময়ত হিৰণ্যাক্ষক নিধন কৰি সেই ঠাইডোখৰতে জোকাৰ মাৰোঁতে গাৰ নোম পৰিছিল আৰু যি ভগৱন্তৰ বৰালিপি ভগৱন্তৰ নোম পৰি যোৱাৰ কাৰণে তাত এটা হ্ৰদ হৈছিল যাৰ নাম বিন্দু হ্ৰদ বুলি কোৱা যায় সেই বিন্দু হ্ৰদৰ এটা মাহাত্ৰ আছে তাত যি যি কামনা কৰি স্নান পান কৰে মনোবাঞ্চা পূৰণ হয় তোমাৰ সম্পূৰ্ণ মনোবাঞ্চা পূৰণ হ'ব তুমি পুনৰ যৌৱনে ঘূৰাই পাবা তুমি তাত এবাৰ স্নান কৰা দেৱসূতি গ'ল আৰু গৈ স্নান কৰিলে স্নান কৰাৰ লগে লগে কোৱা নিজৰ শৰীৰটোক চাইছে ধৰ ইমান ডিপলি ধুনীয়া এটা ষোল্ল বছৰীয়া এগৰাকী যুৱতীৰ নিচিনা ইমান ৰূপ সৌন্দৰ্য এটা শৰীৰ হৈ গ'ল সিমানেই নহয় দেৱভূতীয়ে পানীৰ তলতে দেখিছে উ সুন্দৰী সুন্দৰী সেৱিকাসকলে মুখ ধন সেৱাৰ কাৰণে একদম প্ৰস্তুত হৈ আছে আৰু এই সুন্দৰী সুন্দৰী কন্যাসকলে বহুকেইগৰাকী কন্যাই হাতত ধূপ ধূনা সুগন্ধি চন্দনৰ থালি একো কোষণ লৈ মই স্নান কৰাৰ পিছত মোক গঢ়িবৰে কাৰণে মোক সজাবৰ কাৰণে দিব্য আলংকাৰলৈ প্ৰস্তুত হৈ আছে মই ইমান সুন্দৰী হ'লোঁ ইমান ধুনীয়া হ'লোঁ মোৰ স্বামী মানে কধৰ্ম ঋষিলে নিজৰ মানুহজনলৈ মনত পৰিল কৰাৰ লগে লগে কদৰ্ম ঋষিৰ লগত দেৱতাসকলৰ দুজন বদ্য আহিল অশ্বিনী কুমাৰ এনেই অশ্বিনী কুমাৰ আৰু কদৰ্মৰ ঋষিক একেলগে দেখা পালে দেৱসূতীৰ লাগিলে পাজল এটা মোৰ স্বামী কোনজন তিনিওজনটো একে দেখিবলৈ ইমান ধুনীয়া দেৱশৰীৰ কোনজন মোৰ স্বামী দেখিবলৈ কিন্তু তিনিওজন একে সমস্যাত জৰ্জৰিত হোৱাতকৈ দেৱ দুয়োজন বৈদ্যই চিনাকি কৰাই দিছিল এজন তোমাৰ স্বামী আৰু দেৱহীয়ে নিজৰ স্বামীক সেৱা ধৰিবলৈ লওঁতেই মই দেখিছোঁ দেখোন এইখন সৰোবৰ ঠাইত মোৰ এখন ধোন মোৰ আশ্ৰমখনৰ আগত যিখন আশ্ৰম সেইখন আশ্ৰম ধুন বেলেগ এখন হ'ল পুষ্পভদ্ৰা নদীৰ পাৰত মোৰ যিখন আশ্ৰম সেইখন ধোন একেবাৰে ৰাজ ৰত্নালিকাৰ নিচিনা এটা পৰিৱেশ আহিল চাৰিও সৰোবৰ চৌদিশে সৰোবৰবিলাক আছে তাত নিৰ্মল জল আছে তাত সুন্দৰ সুন্দৰ পদুম ফুলবিলাক ফুলি আছে তাত ৰাজহংসবিলাকে লীৰা ক্ৰিয়া কৰি আছে আৰু মধুমাখীবিলাকে মধুবান কৰি গুণগুণাই আছে বিভিন্ন ধৰণৰ বনাঞ্চলত ফুলবিলাক ফুলি আছে ধুনীয়া এটা পৰিৱেশ নিৰ্মাণ হৈ গ'ল কদৰ মিখিৰ ব্ৰহ্ম ভকতিৰ ব্ৰহ্মতত্ত্বৰ মাহাত্ম সেই সুন্দৰ পৰিৱেশটো যেতিয়া হ'ল সেই সুন্দৰ পৰিৱেশত কদৰ্ম ঋষিৰ কৃপাত এখন বিমান বিহাৰ হৈ গ'ল বিমান বিহাৰ এখন জান এখন আহি গ'ল যিখন জানত উঠি এতিয়া কদৰ্ম ঋষিয়ে দেৱহূতীক লয় সেই গন্ধৰ্ব বিভিন্ন নতুন নতুন প্ৰাকৃতিক সৌন্দৰ্যৰে মুখৰিত হৈ থকা অঞ্চলবিলাকত লৈ কদৰম্বৰ লেখিয়ে দেৱসূতীক এবাৰ ফুৰালে আমাৰ যেনেকৈ গাড়ীখন লৈ ধুনীয়াকৈ এপাক ফুৰাই আনে ফুৰাই আনিলেগৈ এই সুন্দৰ পৰিৱেশটো যেতিয়া হ'ল কোনো শাৰীৰিক চিন্তা নোহোৱা হ'ল যেতিয়া কোনো যেতিয়া পিন্ধন উৰণৰ বিষয়ে কোনো চিন্তা নোহোৱা হ'ল একেবাৰে নিৰ্মল মন এটা যেতিয়া হ'ল এই নিৰ্মল মনৰ ক্ষণতে কদৰম্বৰ লিখিৰ বীৰ যে দেৱসূতীৰ গৰ্ভত নৱধাৰা বীৰ্য দেৱহুতীয়ে ধাৰণ কৰিলে এই দেৱহূতী কদৰ্মৰেখি নৱধাৰা বীৰ্যৰ পৰাই নগৰাকী ছোৱালী জন্ম হ'ল যথা সময়ত নগৰাকী উপযুক্ত বৰত নগৰাকী ছোৱালী বিবাহ কাৰ্য সম্পন্ন কৰিলে কদৰ্মৰ দেৱৰ্ষে আছে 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 আৰু দিনক দিনে দেৱহূতীৰ মনত চিন্তা হ'ল তেতিয়াইতো কৈছিল আমাৰ স্বামীয়ে যিদিনাই মোৰ এটা সন্তান জন্ম হ'ব সেইদিনাই মই কোনো মুহূৰ্তত গুচি যাম যাম আৰু নগৰাকী কন্যা জন্ম হ'ল যাবই নেকি বাৰু দেৱহূতীৰ মনত শংকা হ'বলৈ হ'ল এদিন দেৱহূতীয়ে আগতেই এই কথাটো আৰম্ভ কৰিলে হে স্বামী আপুনি যদিও বা কৈছিল যে মোৰ এটি সন্তান জন্ম হ'লেই মই গুচি যাম হয়তো এতিয়ালৈকে সন্তান জন্ম হোৱা নাই সন্ততি জন্ম হ'ল তে মোৰ আপোনাৰ সন্মানতকে মই সহানুভূতি জনাইছোঁ আৰু আপোনাক প্ৰাৰ্থনা কৰিছোঁ আপুনি কিন্তু তাৰ আগত কেতিয়াও আপুনি মোক আশ্ৰমত এৰি নাযাবগৈ কোনে জানে আমাৰ কোদলত কিজনী আপোনাৰ ঔৰসে কিজনী এটি দিব্য শিশু জন্ম হ'বই তেতিয়া কদৰ্ম লেখিয়ে মানুহগৰাকীক কি বুলি কৈছে মন কৰিব লগা আমাৰ গাৰ্হস্থ্য জীৱনৰ কাৰণে এইবিলাক কথা একো একোটা মহান আদৰ্শ হা দেৱী হে কদ দেৱসূতী তুমি যদি এটা ভাল সন্তান এটি পবিত্ৰ সন্তানৰ কথা ভাবা তোমাৰ মনোমাঞ্চা পূৰণ হ'ব সন্তান কোনে দিব মই দিম নেকি নাহা ভগৱান কৃষ্ণই দিব আৰু তুমি যদি সদা সৰ্বদায় সেই মহাশৰণিক তুমি আৰাধনা কৰিব পাৰা তুমি যদি পূজা অৰ্চনা কৰিব পাৰা তুমি যদি পুৱা গধূলি সদা সৰ্বদায় মহাশৰীক উপাসনা কৰাত তুমি ত্ৰুটি বিচুতি নকৰা তোমাক এটি পবিত্ৰ সন্তান এটি মহাসন্তান দিবতো দিবই আনহে নালাগে স্বয়ং ভগৱান কৃষ্ণইও তোমাৰ ঘৰত পুত্ৰ হিচাপে জাত হৈ দিব লাগে মাথোন তোমাৰ মনৰ পবিত্ৰতা তোমাৰ দৈনন্দিন জীৱনত আচাৰ নীতি কথা তুমি পালন কৰিবই লাগিব আমাৰ কৃপালৈ গুৰুজনে যে কৈছে ও সদায় এৰি ল আচাৰ ধৰ্ম নভৈল চাৰতী চুহুজাত কৰ্ম মানে আমিও আমাৰ পাৰিবাৰিক সাংসাৰিক জীৱনত আমি আমাৰ পৰিয়ালৰ পৰা এটি মহান সন্তান এটি অতি শক্তিবান আমাৰ উত্তৰ যদি আমি বংশ আমি নিৰ্মাণ কৰিব বিচাৰোঁ তেতিয়াহ'লে আমি বহু দিনৰ পৰাই আমিও সাধনা কৰিব লাগিব আমি সদাচাৰ সদা নীতি নিয়ম আমি সদায় পালন কৰিব লাগিব আৰু যদি আমি সদাচাৰ পালন নকৰোঁ নীতি নিয়ম যদি উচিত অনুপাত আমি যদি প্ৰৱৰ্তন নকৰোঁ তেতিয়াহ'লে আমাৰ সঠিক সন্তানো বেয়া হ'বই কপিল ভগৱতকে কদৰ্ম ঋষিয়ে দেৱূতীক এই জ্ঞানটো ক'লে তুমি সদা সৰ্বদাই একমাত্ৰ মহাশৰীক তুমি আৰাধনা কৰা আৰু হৰিয়ে তোমাক কৃপা কৰিব কৰিব যথা সময়ত দেৱহীৰ গৰ্ভত ভগৱান কৃষ্ণই কপিল ৰূপে আৱিৰ্ভাৱ হ'ল আৰু সেই কপিল ভগৱন্তই মাতৃদেৱহীক নিমিত্ত কৰি সমস্ত মানৱ জগতৰ কল্যাণৰ কাৰণে যোগমাৰ্গ প্ৰৱৰ্তন কৰিলে সাংখ্যণ নীতি নিয়ম প্ৰৱৰ্তন কৰিলে ভক্তি ধৰ্ম প্ৰচাৰ প্ৰসাৰ কৰি সমস্ত জগত উদ্ধাৰৰ কামটো কৰি দিলে এই বিষয়ে আমি পৰৱৰ্তী আগবাঢ়িম অতি ভাল কথা হ'লেও বৰ বেছি দীঘলীয়া হ'লেও দিগদাৰ হৈ অস্বস্তি গ্ৰহণ কৰাৰ অসুবিধাত হৈ যায় সেইকাৰণে আমি ভাবিছোঁ যে কদৰমৰ ঋষি আৰু দেৱহূতি গৃহত ভগৱন্ত বস্তুৱে কপিল ৰূপে আৱিৰ্ভাৱ হোৱাৰ পিছত কিমান দিন লাগিল কপিল ভগৱন্ত ডাঙৰ দীঘল হ'ব লাগে আৰু ডাঙৰ দীঘল হৈ কপিল ভগৱন্তই মাতৃ দেৱহীক ভক্তি জ্ঞান ক'লে পিতৃক কোৱা নাই মাতৃক ক'লে মানে আপোনাৰ সব আইসকলৰ হৰি ভক্তিৰ দৰবাৰত যে আপোনাৰ সবৰ অধিকাৰ বা অধিকাৰ বাপসকলতকৈও অতি আগত এই কথাটোকে দাঙি ধৰিছে আমি এই বিষয়ক পৰৱৰ্তী সময়ত আলাপ আলোচনাত আমি আগবাঢ়িম বৰ্তমান পুনৰ পাঠচাৰ্যপ্ৰভূৱে পাছ কৃপা কৰক আৰু আমাৰ অকণমান প্ৰাৰ্থনা আইসকল বাপ সমস্ত আপোনাৰ সবৰ এই নামঘৰ ভাগলৈ বা আপোনাৰ খবৰ অঞ্চললৈ এই অধম অহা এইবাৰেই প্ৰথম হয়তো আজিৰ বাদে কালিলৈ কি হ'ব আমি কোনেও নাজানো